আপুনি চাই আছে মিডডে 18 PFIৰ বিৰুদ্ধে ডিজিটেল ষ্ট্ৰাইক PFIৰ সকলো ছ'চিয়েল মিডিয়া একাউণ্ট বন্ধ কৰা হ'ল PFIৰ অফিচিয়েল ৱেবছাইটো কৰা হৈছে বন্ধ টুইটাৰ ফেচবুক ইনষ্টাগ্ৰাম সকলো বন্ধ কৰা হৈছে অন্য ধৰণৰ সকলো অনলাইন একাউণ্ট বন্ধ কৰা হৈছে PFIক নিষিদ্ধ ঘোষণা কৰাৰ পাছতে এই পদক্ষেপ কেন্দ্ৰীয় চৰকাৰৰ PFI ৰাজ্য ৰাষ্ট্ৰীয় সভাপতিৰ টুইটাৰ আৰু ফেচবুক একাউণ্ট বন্ধ কৰি দিয়া হৈছে আনহাতে অন্য নেতাকৰ্মীৰো ছ'চিয়েল মিডিয়া একাউণ্ট পৰ্যায়ক্ৰমে বন্ধ কৰা হ'ব PFIৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে এটাৰ পিছত আনটো পদক্ষেপ প্ৰথমে দুটাকৈ ছাৰ্জিকেল ষ্ট্ৰাইক সমগ্ৰ দেশজুৰি প্ৰায় 15খনকৈ ৰাজ্যত অভিযান চলাই দুদিনৰ ছাৰ্জিকেল ষ্ট্ৰাইকত 4 শতাধিক PFI কৰ্মীক গ্ৰেপ্তাৰ কৰা হয় আৰু তাৰ পিছতে কেন্দ্ৰীয় চৰকাৰৰ অধিসূচনা জাৰি কৰা হয় অধিসূচনা জাৰি কৰাৰ পিছতে PFIৰ কাৰ্যালয়সমূহ ছিল কৰি দিয়া হয় আৰু অৱশেষত আজি ছ'চিয়েল মিডিয়াৰ একাউণ্টসমূহ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে অফিচিয়েল ৱেবছাইট বন্ধ কৰা হৈছে ছ'চিয়েল মিডিয়া বিশেষকৈ টুইটাৰ ফেচবুক ইনষ্টাগ্ৰাম সকলো বন্ধ কৰা হৈছে অন্য সকলো ধৰণৰ অনলাইন একাউণ্ট বন্ধ কৰা হৈছে PFIক নিষিদ্ধ কৰাৰ পাছতে এই পদক্ষেপ কেন্দ্ৰীয় চৰকাৰৰ দেশত 5 বছৰৰ বাবে নিষিদ্ধ কৰা হৈছে PFIক PFIৰ ৰাষ্ট্ৰীয় সভাপতিৰ টুইটাৰ ফেচবুক একাউণ্ট বন্ধ কৰা হৈছে ঠিক তেনেদৰে অন্য নেতাকৰ্মীৰো ছ'চিয়েল মিডিয়া একাউণ্ট বন্ধ কৰা হ'ব মহানগৰীত ছাত্ৰ সন্ধানহীনৰ ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে 18 বছৰীয়া এজন ছাত্ৰ বৰ্ষাপাৰা ছাউথ পইণ্ট স্কুলৰ পৰা ওলাই আহিছিল ঘৰলৈ আৰু তেতিয়াৰ পৰাই নিখোজ হৈ আছে ছাত্ৰজন অনাধীন কলিতা দত্ত ছাত্ৰজনৰ নাম বৰ্ষাপাৰা ছাউথ পইণ্ট স্কুলৰ বাণিজ্য বিভাগৰ ছাত্ৰ হৈছে অনাধীন বুধবাৰৰ পৰা সন্ধান নাই ছাত্ৰজনৰ বিদ্যালয়ৰ পৰা ওলাই এতিয়াও ঘৰলৈ যোৱা নাই ছাত্ৰজনে সন্ধানহীন অনাধীনৰ ঘৰ গুৱাহাটীৰ কাহিলীপাৰা লুটুমাত পৰীক্ষাগৃহত মোবাইল নিয়াৰ বাবে শিক্ষয়িত্ৰীয়ে বেয়া ব্যৱহাৰ কৰাৰ অভিযোগ ছাত্ৰজনৰ মাতৃৰ ছাত্ৰজনৰ নিৰুদ্দেশৰ বাবে বেয়া ব্যৱহাৰ কৰা শিক্ষয়িত্ৰী তথা অধ্যক্ষক জগৰীয়া কৰিলে পৰিয়ালে অধ্যক্ষই সময়মতে অভিভাৱকক খবৰ নিদিয়াৰ অভিযোগ মাতৃৰ সতীৰ্থ ছাত্ৰ ছাত্ৰীৰ সন্মুখতে ককৰ্থনা কৰাৰ অভিযোগ মাতৃৰ মোবাইলটো ৰাখি ছাত্ৰজনক যাবলৈ দিয়া অভিযোগ মাতৃৰ পৰীক্ষাৰ পৰা 12:24 ওলাই গৈছিল ছাত্ৰজনে কিন্তু 1 বজাতহে অভিভাৱকক খবৰ দিছিল অধ্যক্ষই মোবাইলটোৰ লগতে ছাত্ৰজনকো ৰাখি অভিভাৱকক খবৰ দিয়া উচিত আছিল বুলি মন্তব্য কৰে ছাত্ৰজনৰ মাতৃয়ে ফলত মানসিকভাৱে ভাগি পৰি ওলাই যোৱা বুলি মন্তব্য ছাত্ৰজনৰ মাতৃৰ পৰীক্ষাৰ বহীতে পিতৃ মাতৃক উদ্দেশ্যি এটা টোকা লিখি গৈছিল ছাত্ৰজনে টোকাটো উদ্ধাৰ কৰাৰ পিছতহে অভিভাৱকক খবৰ দিছিল বিদ্যালয় কৰ্তৃপক্ষই সদাশয় কোনো ব্যক্তিয়ে সন্ধান লাভ কৰিলে 9395233770 এই নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে পৰিয়ালৰ লোকে সি তাৰমানে তাই এটাই হেৰি ভুল হ'ল সি মোবাইলটো লৈ গৈছিলে আৰু এতিয়া মানে ক্লাছত টিচাৰে পালে আৰু পোৱাৰ কাৰণে মানে তাৰ মোবাইলটো যিজন আছিলে ক্লাছত সেই মেমে মানে ৰাখি থ'লে আৰু কিবাকিবি অলপ ক'লে কিন্তু আৰু এগৰাকী মেম আহিলে সংঘমিত্ৰা বুলি তেওঁ মানে বহুত ৰাফ বিহেভ এতিয়াই নহয় তেওঁ আগৰ পৰা কমপ্লেইন আছে বহুত মানে মোৰ ল'ৰাক মানে বহুত বেয়াকৈ গালি দিলে বহুত বেয়া বেয়া ব্যৱহাৰ কৰিলে তাৰপিছত তাৰ মানে মেণ্টেলি সি বহুত মানে হেৰি ডিষ্টাৰ্ব হ'ল আৰু আৰু লাষ্ট পালে ন ষ্টুডেণ্টৰ আগত ইমান এইটো বয়সৰ ষ্টুডেণ্টক ইমান বেয়াকৈও ক'ব নালাগে ঠিক আছে ক'ব লাগে মোক মাতি নিয়ক বা গাৰ্জেনক মাতি নি তাৰপিছতে নাই বহুত বেয়া ব্যৱহাৰ কৰিলে সি বহুত তাৰ ডিষ্টাৰ্ব হ'ল লাষ্টত সি মানে এক্সাম তাৰ কপিটো ৰাখি থ'লে ৰাখি থ'লত সি তাৰপিছত সি ক্লাছৰ পৰা গুচি আহিলে গুচি আহি সি মই চাইছোঁ তেতিয়া সি 12 মানে 24th সি স্কুলৰ পৰা মানে ওলাই আহিছে CCTV ভিতৰত মোৰ কথা হ'ল যেতিয়া ল'ৰাটোক 11:30 বজাত ধৰিছে বা 11:00তে ধৰিছে বা যিয়ে নহওক সেই সময়ত মোবাইলটো হতে ল'ৰাটোক মোক আৰু ইফালে অনাধীনৰ নিখোজক লৈ বিদ্যালয় কৰ্তৃপক্ষই দিছে স্পষ্টীকৰণ অনাধীনৰ নিখোজত দুখ প্ৰকাশ কৰিছে বিদ্যালয়ৰ PRO-এ শিক্ষয়িত্ৰীয়ে গালি গালাজ কৰা নাছিল ছাত্ৰজনক বিদ্যালয়ত ফেইল কৰি দিয়াৰ ব্যৱস্থা নাই মোবাইল লৈ নকল কৰি আছিল ছাত্ৰজনে অনাধীন পৰীক্ষা হলতে চিঞৰ বাখৰ কৰিছিল পিতৃ মাতৃক এই বিষয়ে নক'বলৈ অনুৰোধ কৰিছিল অনাধীনক পৰীক্ষাৰ বাবে নতুনকৈ বহি দিয়া হৈছিল পৰীক্ষা ভালদৰে দিবলৈ অতিৰিক্ত 1 ঘণ্টাও দিয়া হৈছিল পৰীক্ষা শেষ হোৱাৰ পিছতে বহী চেক কৰোঁতে ধৰা পৰিল উত্তৰ বহীত অনাধীনে একো লিখা নাছিল এটা পৃষ্ঠাত পিতৃ মাতৃক উদ্দেশ্যি টোকা লিখিছিল অনাধীনে অনাধীনৰ টোকাটো উদ্ধাৰৰ লগে লগে অভিভাৱকক খবৰ দিয়া হৈছিল অনাধীনক কোনো সন্দেহজনক আচৰণ দেখা নাছিল এই ঘটনাক লৈ অধ্যক্ষ
অধ্যক্ষই অনুসন্ধান কৰি আছে উপস্থিত সকলো শিক্ষক শিক্ষয়িত্ৰীকে সোধা পোছা অব্যাহত ৰাখিছে বিদ্যালয়ৰ ফালৰ পৰাও থানাত দাখিল কৰা হৈছে এজাহাৰ অনাধীনে কাহিলিপাৰালৈ নগৈ ধীৰেণপাৰাৰ ফালে গৈছিল বুলিও বিদ্যালয় কৰ্তৃপক্ষই এই কথা সদৰি কৰিছে আগবঢ়াম বিদ্যালয় কৰ্তৃপক্ষৰ সৈতে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সাক্ষাৎকাৰৰ এক প্ৰতিবেদন কালি পৰীক্ষাত বহিছিল অনাদিন আৰু তাৰ পিছত পৰীক্ষাত যেতিয়া বহিছিল তেখেতৰ হাতত এটা মোবাইল ফোন লাভ কৰিছিল আৰু মোবাইল ফোন লাভ কৰাৰ পিছত পৰীক্ষাৰ্থীগৰাকীৰ মোবাইল ফোনটো জব্দ কৰা হৈছিল আৰু জব্দ কৰা মোবাইল ফোনটোৰ পিছত প্ৰাৰ্থীগৰাকীৰ এক প্ৰকাৰ গালি গালাজ তেনেকুৱা ধৰণৰ কিছুমান শব্দ ব্যৱহাৰ কৰাৰ কথা ইতিমধ্যে পৰিয়াল লোকে অভিযোগ কৰিছে আৰু সেয়াহে এক নিৰ্যাতন বুলি অভিহিত কৰিছে পৰিয়াল লোকে আচ্ছা ঠিক আছে মই বুজি পাইছো তেওঁলোকৰ লৰাটো নাইকিয়া হৈছে আৰু তেওঁলোকৰ মনৰ অৱস্থাটো ময়ো বুজি পাইছোঁ কাৰণ এগৰাকী মহ মাতৃ হয় কিন্তু কথাটো মই প্ৰথমৰ পৰা ক'ব বিচাৰিছোঁ যিহেতু আমাৰ স্কুলৰ ওপৰত এটা এলিগেশ্যন দিয়া হৈছে তো কথাখিনি মই সম্পূৰ্ণভাৱে ক'ব বিচাৰিছোঁ আমাৰ ষ্টুডেণ্ট আছিলে অনাধীত কলিতা দত্ত তেওঁ কমাৰ্চ ষ্ট্ৰীমৰ আছিলে কালি একাউণ্টেঞ্চি এক্সাম আছিলে সেইখিনি টাইমত আমাৰ যিগৰাকী ইনভিজিলেটৰ আছিলে তেওঁ ৰুমত আছিলে তেওঁ দেখা পালে যে সি মোবাইলটো খুলি পেলাই তাৰ আনচাৰ স্ক্ৰিপ্টৰ আনচাৰ তাৰ পৰা কপি কৰি আছে যিটো নেকি নিয়মৰ একদম বাহিৰত আচলতে মোবাইল আনিবই নোৱাৰে কোনো ল'ৰা ছোৱালীয়ে আমি চবতে আমি নটিচ দিয়া হয় যে মোবাইল বেণ্ড স্কুলৰ ভিতৰত তথাপিও তেওঁ মোবাইলটো আনিছিলে আনি পেলাই তেওঁ মোবাইলটো খুলি পেলাই তেওঁ নোটছবিলাক কপি কৰি আছিলে সেইখিনি সময়ত ইনভিজিলেটৰে ক'লে যে তুমি কিয় কৰি আছা বুলি কৈ তাৰ মোবাইলটো তেওঁ ছিজ কৰি ল'লে লোৱাৰ পিছত আমাৰ এগৰাকী ছিনিয়ৰ টিচাৰ আছে মিছেছ সংঘমিত্ৰা ৰয় পি জি টি ফিজিক্স তেখেতক মাতিলে যে তেওঁ যিহেতু ছিনিয়ৰ তেওঁৰ এডভাইচ ল'ব মাতিলে তেখেত আহিলে আহি তেখেতে ক'লে যে ঠিকে আছে তুমি আনিছা কপি কৰিছা বেয়া কাম কৰিছা তোমাৰ মোবাইলটো দিয়া আৰু তোমাক এটা ফ্ৰেছ শ্বীট এটা আনচাৰ স্ক্ৰিপ্ট এটা দিয়া হ'ব তুমি এইটো আনচাৰ স্ক্ৰিপ্টত তুমি ভালদৰে বহি পেলাই তুমি এক্সামটো দিয়া সেইখিনি টাইমত অনাধীনে খুব চিঞৰ বাখৰ কৰিলে ক্লাছৰুমৰ ভিতৰত যে মোক মোবাইলটো লাগে মই তেনেকুৱা একো কৰা নাছিলোঁ এইবিলাক সি অলপ চিঞৰ বাখৰ কৰিলে তো কৰোঁতে আমাৰ টিচাৰগৰাকীয়ে ক'লে যে তুমি চিঞৰ বাখৰ নকৰিবা চিঞৰ বাখৰ কৰিলে বেলেগ যিকেইটা ল'ৰা ছোৱালীয়ে এক্সাম পৰীক্ষা দি আছে পৰীক্ষা হলৰ ছিটুৱেশ্যনটো বেয়া হৈ যাব বাতাৱৰণটো বেয়া হ'ব তুমি সেইকাৰণে চিঞৰ বাখৰ নকৰিবা বেলেগক ডিষ্টাৰ্ব নকৰিবা তুমি বহা বহি পেলাই তুমি এঘণ্টা এক্সট্ৰা টাইম তোমাক দিয়া হ'ব তোমাৰ পৰীক্ষাটোৰ কাৰণে তুমি ঠাণ্ডা মাথাৰে তুমি লিখা যি জানা লিখা তাক তেনেকৈ ক'লে যোৱাৰ পিছত চবখিনি আমাৰ তেনেকৈ সুকলমে আমাৰ পৰীক্ষাটো হৈ গ'ল আমাৰ ইনভিজিলেটৰে কপিবিলাক কালেক্ট কৰিলে তাৰো কপিবিলাক কালেক্ট কৰিলে তাৰপিছত আমাৰ ল'ৰা ছোৱালীবিলাক ছুটি হৈ গ'ল চবেই ওলাই গ'ল সিও বন্ধুৰ সৈতে ওলাই গুচি গ'ল স্কুলৰ বাহিৰত তাৰপিছত যেতিয়া আমাৰ ইনভিজিলেটৰে চালে তাৰ কপিবিলাক সি তাৰ আনচাৰ স্ক্ৰিপ্টত একো লিখা নাছিলে পূৰা খালী একো লিখা নাই আৰু সি এখন কাগজত লিখি থৈ গৈছে মা দেউতা মোক মাফ কৰিবা মই ফেইল কৰিলোঁ মই মানে মাক দেউতাকক তাৰমানে ইংলিছতে লিখিছে মাক দেউতাকক তাৰমানে এপলজি কৰিছে যে মোক মাফ কৰি দিবা সেইখিনি সময়ত আমি দেখা পোৱাৰ লগে লগে আমাক টিচাৰগৰাকীয়ে আমাক জনালে তেওঁৰ নাম সৰ্পিতা সৰকাৰ তেওঁ ক'লে যে এইটোতো হৈ গ'ল এনেকুৱা এনেকুৱা হ'ল কি হ'ব প্ৰিন্সিপাল ছাৰক জনালে লগে লগে প্ৰিন্সিপাল ছাৰৰ ছেক্ৰেটৰী বা আমি চবেই ফোন তেওঁৰ গাৰ্জেনক ফোন কৰিলোঁ দুবাৰ তিনিবাৰ আমি ফোন কৰিলোঁ তেওঁলোকক পোৱা নাছিলোঁ অৱশেষত আমি ফোন পাই টাইম 100 নেক্সৰ তালিকাত আকাশ আম্বানী টাইম আলোচনীৰ ৰাইজিং ষ্টাৰৰ তালিকাত আকাশ আম্বানীৰ নাম বিশ্বৰ 100 জন যুৱ তাৰকাৰ তালিকাত আকাশৰ নাম জিঅ'ৰ অধ্যক্ষ আকাশ আম্বানী টাইমৰ তালিকাত থকা একমাত্ৰ ভাৰতীয় হ'ল আকাশ আম্বানী ব্যৱসায় মনোৰঞ্জন ক্ৰীড়া ৰাজনীতি স্বাস্থ্য বিজ্ঞান সমাজসেৱা আদি বিভিন্ন ক্ষেত্ৰৰ পৰা বাছনি কৰা উদীয়মান তাৰকাৰ তালিকাত একমাত্ৰ ভাৰতীয় হিচাপে স্থান লাভ কৰিছে আকাশ আম্বানীয়ে আৰু ইয়াৰে কোটে সময় হ'ল মিড ডে 18ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ